Happy birthday. Mur olop khongel thil ase dukan ke dukani jane mane mu aku ahiba. Happy birthday to you. Happy birthday. Bonti. Kun hai Jenny. Happy birthday. Hello everyone, my blog is Apnalakapunar Sagaram Janalo. Our Razi is a possess October tie birthday, Mane Alpha Loretta Bussar Homponol. Softest at a homorbo can get Gusikon Logomenable. Area Bontier Molais is Abole Mondrele, Ratipa Hava, Hakuri to a homily. Was the Alpha Lor birthday dress, Gohatripa Nidia too? Light pink, Taporo, both soft capoto, Mother Carehoy. To need to type in happy Nidia Mondrele, Zami Mondrele, less of data. Girl, our birthday girl ready. Mandir jabale na? Bola, bola, bola. Arey a mandir jor agote. Aita kase zetiya. Aita ko akhir baat loyal su bori thori hawa kora disu. Arey phale dangor bama aro hor bama. Taha dui kora ki ko bori thori hawa kora lolo. Arey phale jabale loyal su bhanti aro moy. Mere dukane khano ra hislo. Saki loyal su. আৰু এয়া আমি সাকিবাতি লৈ ললো আমি আসলতে আহিছো নগাঁও জগন্নাথ মন্দিৰলে এই মন্দিৰটো আসলতে নগাঁও মাজতে আছে ইমান দূৰ নহয় গটিকে মাঝে মাঝে আহি থাকো ইয়ালে বাৰু আৰু এয়া সাগাটোতে ধূপ থাকি জলৰ ব্যৱস্থা আছে তাতে ধূপ সাকি হমু জলাই ললো প্ৰথমতে মই জলালো পাছত হাজবেনে আৰু ভগৱানৰ ওচৰত পূজা কৰিলো যাতে আমাৰ আলফলক ভালে কুখলে ৰাখে সদায় তেও ভাল বুদ্ধি বিদ্যা স্বাস্থ্য সকলো দিয়ে কিন্তু তাইক যেন কেতিয়াও অহংকাৰ নিদিয়ে তেনে এজন ভাল ব্যক্তিৰ অধিকাৰী বনাই যেন তাৰে কামনা কৰিলো সেৱা সেৱা কৰিলোঁ এতিয়া ইয়াৰ পৰা ওলাওঁ তাই কালি জোতাযোৰ যে লৈছিলোঁ সেই জোতাযোৰ ঘূৰাই দিব আছে তাই ভৰিত সোমোৱা নাই ভালকৈ আৰু মন্দিৰৰ গেটৰ সন্মুখতেই দুজন খুজনীয়া আছিলে তাহাঁতকো অকণমান প্ৰসাদ দিলোঁ খাবলৈ আৰু কেইটামান সামান্য পইচা দিলোঁ হেল্ল' এভৰিৱান জাষ্ট মই জোতাযোৰ সলাই পিনে আহিলোঁ দোকানৰ পৰা আৰু মানে মোৰ অলপ খঙে উঠি গৈছিলে দোকানত দোকানীজনে মানে মোক আকৌ আহিবা পাছত 12টা বজাৰ পিছত বহনি হোৱা নাই এনহে তেনহে কৈ আছে এতিয়াতো 11:30টামান বাজিলেই নমি আকৌ মই পাছত আহিম নে জোতাযোৰ সলাবলৈ মই মানে কালি কিনোতে মই কৈয়ে গৈছিলোঁ তাইলে যদি নহয় মই এক্সচেঞ্জ কৰিম বুলি মইতো ৰিটাৰ্ণ কৰা নাই তেওঁক আকৌ বহনি লাগে বোলে মানে মই জোতাযোৰ দাম দিয়াৰ পিছতো মই এক্সট্ৰা আকৌ কিয় তেওঁক পইচা দিম মই এক্সচেঞ্জ কৰাৰ নামত নামানেই মানে কোনো পধ্যেই মানে কেনেকুৱা যে মানুহবোৰ থাকে নহয় আজি মই কৈছোঁ তাই আজি বাৰ্থডে হয় মই আকৌ সময় নাপাম আহিবলৈ আজি জোতাযোৰ লাগেই তাই যিহেতু এনেকুৱা দোকানলৈ আৰু দুবাৰ ঘূৰি যাবলৈ মন নাযায় দেই কাষ্টমাৰৰ লগত যদি ভাল ব্যৱহাৰ নকৰে সেনেকুৱা দোকানলৈ একদমেই মোৰ যাবলৈ ইচ্ছা নাযায় আৰু মোৰ মাতৰ অৱস্থা একদমেই ভাল নহয় গাটো ভাল নহয় এতিয়া মই টেবলেটো খাব নোৱাৰো উপায় নাই আৰু আইচক্ৰীম খোৱাৰ মজা এয়া আৰু আমাৰ আলফুল ধুনীয়াকৈ শুই গ'ল তাই আহি পায় গাড়ীতে বোলে তাই মাহীয়েকৰ গোলাতে এতিয়া তাই অকণমান যদি শুই দিয়ে টেনশ্যন নাই আৰু নহ'লে ৰাতিলৈ আমনি কৰিব নহ'লে আচলতে ৰান্ধনীয়ে ৰন্ধা মেলাবোৰ কৰি আছে এইফালে সজোৱা থকা হৈছে আৰু বস্তু বাহানিবোৰ সন্ধিয়ালে তাইৰ কাৰণে সৰু সুৰা এটা বাৰ্থডে পাৰ্টি আয়োজন কৰিছিলোঁ এয়া অকণমানকৈ পেণ্ডেল বনোৱা হৈছিলে মানুহ বহি খাবলৈ বুলি আপোনালোকক আগৰ ভিডিঅ' দেখাইছিলোঁ চাগে মই আৰু এয়া বমাকহঁতে ককায়েকহঁতে চবেই মিলি পিনে বেলুন ডেকৰেশ্যন কৰিবৰ কাৰণে ইয়াত ফুলাই থকা হৈছিলে আৰু এয়া আলফুলৰ সৰু ককায়েক আপোনালোকক দেখাইছিলোঁ চাগে ন মানে আমাৰ বৌৰ দাদাৰ ল'ৰা হয় আৰু এয়া তাইৰ কাৰণে মাৰ্মেড থিম কৰিম বুলি মাৰ্মেডৰ বেলুন আনি দিছিলোঁ আৰু এয়া তাইক এটা ড্ৰেছ যে পিন্ধাইছিলোঁ মন্দিৰলৈ লৈ যাওঁতে সেয়া লৈ পিন্ধাই লৈ আচলতে ফটো তুলিবৰ কাৰণে ইয়াতে বহাই ৰখা হৈছিলে কিন্তু ভাল ফটো একপিও তুলিব নাপালোঁ আনফৰ্চুনেটলি আৰু এয়া আমাৰ তৰকাৰী বনি আছে এয়া মাটন আছিলে আৰু এফালে ভাপত দিয়া মাছ ৰাতিলৈ কি কি আইটেম হয় মই আপোনালোকক বাৰু ভালকৈ সেইখিনি দেখাম আৰু তাৰপিছতেই আমাৰ লাহে লাহে গেষ্ট আহিব আৰম্ভ হ'ল এয়া হৈছে আলফুলৰ ধাইমাক যোনে আলফুলক সৰুতে মাছাজ কৰি দিছিলে আৰু তাই ইমান ধুনীয়া এটা খৰাহী বনাই আনিছে দেখিছেনে বাৰু ভাল লাগিছে খৰাহীটো ন হেল্ল' এভৰিৱান মই ওলাই মেলি ৰেডি সন্ধিয়াকৈ প্ৰগ্ৰেমটো কৰিছোঁ তাইৰ বাৰ্থডে নীলা কাপোৰ এযোৰ পিন্ধি লৈছোঁ চিম্পলকৈ এইখিনি তাইৰ ডেকৰেশ্যন সৰু সুৰাকৈ এইফালে খানা অলমষ্ট ৰেডি গোটেইখিনি ভৰাই দিয়া হৈছে বুফেট আৰু এইখিনি সৰু সুৰা ডেকৰেশ্যন বমাকহঁতে কৰি দিছিলে যে আৰু তাইক ৰাতিলৈ পিন্ধালোঁ পাৰ্পল কালাৰ এটা ফ্ৰক এয়া পাৰ্টি ৱেৰ টাইপৰ তাইৰ কাৰণে অকণমান দীঘল হৈছে যদিও বডিটো অলপ ফিট হৈছে কেনেকুৱা লাগিছে বাৰু তাইক কমেণ্টত জনাবচোন দেই আপোনালোকে আৰু গেষ্টবোৰ লাহে লাহে অহা আৰম্ভ হৈ গৈছে এয়া ৰেড ড্ৰেছত বিহু আমাৰ আলফুলৰ ভায়েক আৰু তাইৰ কাৰণে বনাইছিলোঁ মাৰ্মেড থিমৰে এটা কেক কেকটো কিন্তু মোৰ বিৰাট ধুনীয়া লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন দেই আৰু সন্ধিয়া সময়ত প্ৰায় আলহীবোৰ অহাৰ পিছত কেক কাট কৰিলোঁ আমি সকলোৱে মিলি পিনে হেপী বাৰ্থডে টু ইউ
আৰু এয়া বাৰ্থডে অকমান ক্লিপ আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিলোঁ আসলে হেনা মই অকমান ব্যস্ত হৈ গলো ইমান মই ব্লগিং কৰিব নোৱাৰিলোঁ ৰেকৰ্ড কৰিবও নোৱাৰিলোঁ মই কাৰণ সকলো গেছকে এটেন্ড কৰিব লগা হৈছে কাৰণ ঘৰৰ যেতিয়া কিবা এটা অনুষ্ঠান বা পাৰ্টি ৰখা হয় তেতিয়া ঘৰৰ মানুহে সবকে এটেন্ড কৰিব লাগে ন আৰু এয়া মই কি কি মেনু আছিলে সেইখিনি আপোনালোকক দেখাইছিলোঁ এয়া বৰ আছিলে পালেং পুৰি পোলাও প্লেইন ৰাইচ এফালে আছিলে ডাল মাখনি মিক্সড ভেজ ফ্ৰাই এফালে আছিলে পনীৰৰ তৰকাৰী আৰু এফালে আছিলে ভাপত দিয়া মাছখিনি যে অথনি দেখাইছিলোঁ সেইখিনি আৰু এফালে আছে মাটন কাৰী আৰু এফালে একেবাৰে শেষত খীৰ সেয়াই আজিৰ মেনু আৰু আজিৰ ব্লগটো ইমানেই আছিলে মই পাছত ৰুমৰ ভিতৰলৈ আহিলোঁ আলফুলক খোৱাবৰ কাৰণে তাইও বহুত আমনি কৰা হৈছে কাৰণ বহুত মানুহ দেখিছে তাই তেনেকৈ তাই কাপোৰযোৰো খুলি দিলোঁ আৰু আজিৰ ব্লগটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব দিয়া